যিখিনি মানুহে আমাক গাখীৰ দি আছে সেইখিনি মানুহক যদি নতুন বিজেপি বুলি কয় গালি গালাজ কৰে ইনডাইৰেক্টলি আমি কংগ্ৰেছকহে সহায় কৰা হ'ল গতিকে মই ভাবো যিখিনি মানুহে পুৰণা বিজেপি বুলি কৈ থাকে ৰঞ্জিত দাসে কেতিয়াওটো এইটো শব্দ নকয় এইটো শব্দটো ভৱেশ কলিতাই নকয় এইটো শব্দটো ৰঞ্জিত দত্তই নকয় গতিকে যিখিনি মানুহে এইটো শব্দ কৈ থাকে তাৰ ভিতৰত কিছুসংখ্যক মানুহৰ প্ৰত্যেকটো ইলেকশ্যনতে তেওঁলোকে এইটো কৰে আৰু তেওঁলোকে আমাক ভোট দিছে নাই দিয়া এইটো সন্দেহ আছে কাৰণ নতুন পুৰণি আপুনি চবত কৰক মোদীৰ ইলেকশ্যনতো নতুন পুৰণি হ'ব নোৱাৰে যদি মোদীৰ ইলেকশ্যনত কোনোবাই নতুন পুৰণিৰ কথা কয় তাৰমানে তেওঁ মানুহজন মোৰ শত্ৰু নহয় একদম গুৰিজনৰ শত্ৰু তাৰ পিছত আৰু কি থাকিব পাৰে সেইকাৰণে মই ভাবোঁ যে দহ বছৰ বিজেপি কৰাৰ পিছত কাকো নতুন পুৰণি কৰাৰ এতিয়া কথা নাই আৰু ক'লেও কোনোবাই এৰি যাব নেকি বিজেপি এতিয়া পীযুষ হাজৰিকাক নতুন বুলি ক'লে পীযুষ হাজৰিকাই বিজেপি এৰি যাব নেকি মোক নতুন বুলি ক'লে মোক বিজেপিৰ পৰা কোনোবাই যাব দিব নেকি এতিয়া যে এইজন মুখ্যমন্ত্ৰীয়ে চৌৰান্নব্বৈটা চিট দিলে আৰু চৌৰান্নব্বৈটা চিট দিয়াৰ পিছত পুৰণি নতুন যে নাখাতে এইটোৱেতো প্ৰমাণ কৰিলে না একাংশ মানুহে ভাবে যে যোৰহাট হাৰিল মানে গোটেই অসম হাৰি গ'ল সেইটোতো সঁচা নহয় ন চৌৰান্নবৈটা চিটত বিজেপি জিকিছে অসম বিজেপিৰ কাৰণে ইমান স্বৰ্ণিম দিন কেতিয়াও অহাই নাই ইমান সোণালী দিন যে নাইণ্টি ফ'ৰ চিটত জিকিছে ভাৰতত যেতিয়া উত্তৰ প্ৰদেশৰ দৰে ষ্টেটত বিজেপি জিকা নাই এঘাৰটা চিটত আপুনি জিকাইছে সৰ্বানন্দ সোণোৱালতকৈও তাৰ আগত ৰাজেন গোহাঁই সভাপতি থকাতকৈও তাৰ আগত ৰঞ্জিত দত্ত সভাপতি থকাতকৈও হায়েষ্ট ইভাৰ্চিট জিকিছে গতিকে পুৰণি নতুনৰ সংঘাতৰ মাজতো অসম বিজেপিৰ এই ইলেকশ্যনে আটাইতকৈ সোণালী খণ্ড নহয় ইতিহাসতো এইটো ইলেকশ্যনে লিখা যাব ইয়াতকৈতো ময়ো নাভাবোঁ কেতিয়াবা ময়ো বঢ়াব পাৰিম বুলি এইবাৰে যে মই কৰিমগঞ্জত জিকাইছো আৰু যে মই ৰিপিট কৰিব পাৰিম বুলিতো ময়ো নাভাবো গতিকে অসম বুৰঞ্জী অসমৰ বিজেপিৰ বুৰঞ্জীৱ এই ইলেকশ্যনতকৈ সোণালী খণ্ডটো আৰু কেতিয়াও নাহে দিছ ইজ দ্য হায়েষ্ট পিক ইয়াৰ পিছত দুই এটা চিট কমিব ইয়াতকৈ আৰু নাইণ্টি ফ'ৰ ছিটত লিডটো মই কি দুহেজাৰ ছাব্বিছতে ৰিপিট কৰিব পাৰিম নেকি এইটোতো ময়ো নাজানো বিধানসভা ইলেকশ্যন এঘাৰটা চিট আৰু কেতিয়াবা লোকসভাত পাম নেকি পাওঁ যদি ভাগ্যৰ কথা গতিকে মাউণ্ট এভাৰেষ্টত এইবাৰেইটো আমি উঠিলো মানুহ ছেকেণ্ড টাইমো মাউণ্ট এভাৰেষ্টত উঠে কিন্তু মাউণ্ট এভাৰেষ্টতকৈ ডাঙৰ সিংহটো একো নাই গতিকে আটাইতকৈ বিজেপিৰ স্বৰ্ণিম মুহূৰ্ত আটাইতকৈ সোণালী মুহূৰ্তটো এইবাৰ আমাৰ টীমটোৱে আনি দিলে গতিকে ৰাজেন গোহাঁই আমাকতো অভিনন্দন জনাব লাগে তেওঁৰ নিজৰ নগাঁও সমষ্টিত ৰূপক শৰ্মাই এইবাৰ চল্লিছ হাজাৰ লিড দিছে হা তেখেত এম পি থাকোতে পাঁচ হাজাৰতকৈ ওপৰত লীড নাপায় দহ হাজাৰতকৈ লীড নাপায় এইবাৰ ৰূপক শৰ্মাই নগাঁৱত চল্লিছ হাজাৰ লীড দিছে ব্ৰহ্মপুৰত কিমান লীড পাইছো ব্ৰহ্মপুৰত পঁয়ত্ৰিশ হাজাৰ লীড পাইছো গতিকে অসম বিজেপিৰ ইয়াতকৈ সোণালী খন ইয়াতকৈ স্বৰ্ণিম মুহূৰ্ত আমি আৰু ক'ত পাম গতিকে ৰহাত বিয়াল্লিছ যোৱাবাৰ আমি হাৰিছো যোৱাবাৰ শশী দাসৰ হাতত আমি ৰহা চিদ হাৰিছো হাৰা মেকআপ কৰা নহয় বিয়াল্লিছ হাজাৰ লীড লৈছো আপোনালোকে যদি এতিয়া সঁচাটো চাব নোখোজি এতিয়া অসমৰ এছাম বুদ্ধিজীৱীয়ে ৰাতি এদিনা যোৰহাট যোৰহাট কৰি থাকে তই এতিয়া সঁচাটোতো চাব লাগিব না যে পাৰ্লিয়ামেণ্টতো এঘাৰটাটোহে গন্তি হ'ব পাৰ্লিয়ামেণ্টত বোলে যোৰহাট বুলিটো এটা বেলেগকৈ আসন নাই পাঁচশ বিয়াল্লিছৰ ভিতৰতেতো হ'ব গতিকে এইটো মোৰ মনোবলটো ভাঙিবৰ কাৰণে কোনোবাই যোৰহাট যোৰহাট বুলি কৈ থাকিলেও মইতো গাতটো টিপিটি চালেতো এইটোৱে গম পাৱ তই কিয় দুখ কৰিছ তইতো এঘাৰটাত জিকিছ তই নাইণ্টি ফ'ৰত জিকিছ টেন পাৰ্চেণ্টটোৰ ভোট বাঢ়িছে গতিকে কোনোবাই অসত্য কথা এটাকৈ আপোনাক দাবাব খুজিলে আপুনি দাবিব নেকি এইটোতো আমিতো আৰু কেঁচুৱাৰ কিবা দুদানি খাই থকা নাই দুটদানি খোৱা মানুহে এইটো ভয় কৰিব